खुलुमबाय दिनै 11 मे 2024 शनिबार गुवाहाटीनि जतिनगराव सासे सुबुङा गावनि बैसो जानाय बिफाखौ काटनि टुक्राजों गारजि बुनायनि जाहोनाव पुलिसजों हमजादों हमजानाय दायनिगिरि फिसाज्लानि मुङा जाबाय प्रबल दास आरो बिफानि मुङा जाबाय प्रबाद दास बिफा आरो फिसाज्लानि गेजेराव न'खरनि बाथ्रानि सायाव नांलाय खमलाय जानायाव बे जाथाया जादों उदालगुरि जिल्लानि सिङाव थानाय टंलायाव सासे सिख्लाखौ हटेलाव लेंहरनानै मिथुन चक्रवर्ती मुंनि हटेल सामलायगिरिया जिनाहारि खालामनो नाजादोंमोन मिथुन चक्रवर्तीया जिनाहारि खालामनो थाखाय जर जुलुम खालामबाय थानाय समाव सिख्लाया गावनि जिउखौ रैखा खालामनानै ओंखारलांनो हादों आरो जाथायनि सायाव पुलिसनो केस होनाय जादों जाथायनि उनाव दायनिगिरिया खारखुमनानै दङ टंला पुलिस बादानि सिङाव थानाय बरिगाव गामिनि फालांगिरि सानै गथ'नि बिफा सुक्राम बसुमतारीखौ सिनाय मोनै दुथां सुबुंफोरा न'नि लांगोनायाव बुथारना लामायाव गारना गालांदों सुक्राम बसुमतारीखौ दुथांफोरा सुक्राम बसुमतारीया गावनि न'आव उन्दुबाय थानाय समाव उन्दुबाय थानाय जायगानिफ्राय बुद्रु बुद्रु लांनानै बे जाथायखौ खालामदों সম্ভব চাৰি চাৰিটামান বজাত আমাৰ জেঠী মায়ে খোজকাঢ়ি মৰ্ণিং ৱাক কৰিছিলে তেওঁ সেই সময়তে আমাৰ মিৰ্জা খুৰা সুকুৰাম বসুমতাৰী তেওঁক মৃত্যু অৱস্থাত তেওঁৰ মৃত্যুদেহাক তেওঁ দেখা পায় চুৰ বাখৰ কৰাৰ পিছত আমাৰ খুৰা বাবু খুৰা ডাউৰী আহিলে ইয়াৰ পিছতে যেনিবা গাঁৱৰ ঘৰৰ ওচৰৰ মানুহকেইটা গম পালে কিবা এটা হৈছে তাৰপিছত ময়ো আহি পালোঁ মই আহি পেলাই ঘটনাটো যিটো দেখা পালোঁ কিবা এটা এইটো মাতাকে চলাব পাৰে বুলি মই আমাৰ লোকেল গাঁওবুঢ়া গাঁওবুঢ়াক খবৰ দিলোঁ গাঁওবুঢ়াই আহি পেলাই তেওঁ যিটো মাতাকে চলাব পাৰে সেইটো নৰ্মেল ডেট নহয় বা এইটো নেচুৰেল ডেট নহয় বুলি তেওঁ পুলিচক জনালে আৰু পুলিচে আহিলে ইয়াৰ পিছত ৰাইজ কটা হৈছে বডিটো ক'ত পৰি আছিল কেনেকুৱা বডিটো ইয়াৰ পাকা ৰাস্তাৰ সেই চাইডে সৌভাগে কোনোবা পেলাই থৈছে তেওঁলোকে মানে ঘৰৰ চোতালৰ পৰা চুচুৰে আনি পেলাই তেওঁক তাতে পেলাই থৈছে পূৰা যেনেকৈ চিন আছে তেওঁ চুচৰাই নাই চিন আছে মানে চুচুৰে নিয়া চিন আছে তাত পিঠিত চাল যাব চিন আছে আৰু চুচুৰে অনাৰ যিটো ৰাস্তা সিও যেনিবা পূৰা জলপৰ পথ চোতালৰ পৰা এটা চিন হৈ আছে ঘৰৰ সন্মুখতে মানে ঘৰৰ সন্মুখ চোতালৰ পৰা সম্ভৱ ভৰিত ধৰি টানি আনিছে কি জানি এনেকুৱা অৱস্থাত আমি গম পাইছোঁ সেইটো অনুমান কৰিছোঁ এতিয়া যেনিবা কোনোবা এটা অচিনাকি ব্যক্তিয়ে তেওঁক মাৰি পেলাইছে সেইটো নেচাৰেল ডেথ নহয় বুলি আমি ক'ব পাৰোঁ আৰু আঘাতৰ চিন আছে নেকি আঘাতৰ যেনিবা এতিয়া পিঠিতটো অলপ দেখা পালোঁ চাল যাওঁ আৰু গলত ডিঙিত অলপ তেজ জমা হোৱা অলপ ক'লা ক'লা চিন হৈছে আৰু অলপ চলপ যেনিবা গাটো ফিকি গৈছে নোংথাংমান দিনিক খৌৰাংফোৰা বেখিনিলোমান বেখিনিসিম নাইনাইনি থাকাই নোংথাংমানিসিম রোজা রোজা সাবেকর গোজনথং এসেনসৈ জয় বড় হারিনি।